Hello guys, কি খবৰ আশা কৰো আপোনালোকে ভালে আছে মই স্বাগতম জনাইছো মোৰ অন্য ভিডিঅলৈ এজন কাস্টমাৰে টানি আনিছে বাইকখন গাড়ীখন চলি থকা অৱস্থাত হঠাৎ বন্ধ হ'ল বন্ধ হোৱাৰ পিছত গাড়ীখন আকৌ ষ্টাৰ্ট কৰিবলৈ ট্ৰাই কৰিলে মালিকে যেতিয়া ষ্টাৰ্ট কৰিব নোৱাৰিলে তো বাইকখনত কি হৈছে কি নাই হোৱা জাষ্ট আমি সেইটোৰ ওপৰত ভিডিঅ' বনাম আশা কৰো চাব ভাল পাব ভিডিঅ'টো চাই আৰু বহুতখিনি কথা সৰু সৰু কথা আপোনালোকে শিকিব পাৰিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ জয় আছে আপোনালোকে শুনিব পাৰিছে নে শুনিব দেই এইডোখৰ চাউণ্ড এটা কৰিছে শুনক মানে ইঞ্জিনৰ চেল্ফটো ঘূৰিব পৰা নাই হেডৰ কভাৰ খুলি দিলোঁ মেগনেট হেডৰ কভাৰ খুলি চালোঁ ইঞ্জিন এইফালে মেগনেটত অইল ছিগিব পাৰে সেইটো কাৰণে চালোঁ আমি কিন্তু একো ছিগা দেখি পোৱা নাই ইঞ্জিনত প্ৰপাৰ মবিল আছে তথাপিও ইঞ্জিন ছিজ হৈ আছে কিহৰ কাৰণে ছিজ হৈ আছে আমি দেখাম দেখাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থওঁ টাইমিং চেণ্টটো তুলিব লাগিব আমি কিন্তু টাইমিং চেণ্ডেল চেঞ্জ কৰিব লাগিব টেনচনৰ এইটো চেঞ্জ কৰিব লাগিব টেনচনৰ তাৰপিছত দুইটা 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 ভেল্ভ ভাঙি থাকিলে দেখিছে আপোনালোকে পিষ্টনত বহুত দাগ লগাই দিলে আমি পিষ্টনৰ কণ্ডিশ্যন চাম পিষ্টন কিমান প্লে আছে কি চাম আপোনালোকে দাগটো দেখিব পাৰিছে পূৰা গাঁত কৰি পেলাইছে জেগাডোখৰ আমি ইয়াৰ ৰিংটো চেঞ্জ কৰি দিম গাড়ি প্ৰপাৰ প্ৰকাৰ চলি যাব বন্ধুসকল দেখিলে আপোনালোকে যিহেতু পালচাৰ 150খনৰ যিটো কণ্ডিশ্যন হ'ল তাৰ ওপৰত মই দুটামান কথা ক'ব বিচাৰিছোঁ যে এই পালচাৰ 150খন কিহৰ কাৰণে এনেকুৱা এটা পৰ্যায়ত আহি ৰখিবলগীয়া হ'ল বাইকখন তাৰ ওপৰত আমি কথা পাতিম এই বাইকখনৰ প্ৰথম অৱস্থাত কি হৈছিলে টাইমিং চেনৰ চাউণ্ড আছিলে জাষ্ট ধৰক মানে কেটে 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 এনেকুৱাকৈ চাউণ্ড কিছুমান দি আছিলে ইঞ্জিনত মালিকজনে তেনেকৈ চলাই থাকিলে তেনেকৈ চলাই থাকিলে তেনেকৈ চলাই থাকিলে চলাই চলাই কি হ'ল তেওঁ ছাৰ্ভিচ নকৰালে বা কোনোবা গেৰেজ এখনত নেদেখালে কিহৰ চাউণ্ড হয় কোনোবা গেৰেজ এখন দেখাইছিলে মই টেনচনাৰটো দেখাম লাষ্টত আপোনাৰ ভিডিঅ'টো টেনচনাৰ মানে কোনোবা গেৰেজ দেখাইছিলে টেনচনাৰটো গল্ডিং কৰি টাইমিং চেনটো টাইট কৰিবলৈ লগাই দিলে কিন্তু তাতো ফেল কাৰণ টাইমিং চেন টোটেল ডেমেজ টাইমিং চেন বদলাব লাগিছিল টাইমিং চেন নবদলোৱাৰ কাৰণে আজি এই প্ৰব্লেমটো ফেচ কৰিবলগীয়া হৈছে মালিকে গোটেই হেডৰ কণ্ডিশ্যন খতম পিষ্টন খতম ষ্টাৰ্ট কৰিবলৈ এটা কিবা টুকুৰা লোহাৰ টুকুৰা দি ৱেল্ডিং কৰি দীঘল কৰি দিলে দীঘল কৰি টাইমিং চেনক টাইট কৰিবলৈ চেষ্টা কৰিলে কিন্তু টোটেলি ফেল সেইটো ফেলত আপোনাৰ 4-5 হাজাৰ টকা খৰচা হৈ যাব সেইটো কাৰণে যিকোনো যি বস্তু বেয়া হওক ভাল মেকানিক এজনৰ ওচৰত যাওক দেখাক বুজি লওক কি হৈছে কি নাই ভালকৈ সোনকালে বনাওক আপোনালোকৰ এইবিলাক বাচিব তো লগ পাই আছোঁ আৰু এটা নতুন ভিডিঅ'ত আশা কৰোঁ ভাল পালে ভিডিঅ'টো চাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিমান পাৰে ছাবস্ক্ৰাইব কৰি দিব এবাৰে কৰিব পাৰিব কিন্তু যিমান পাৰ চিষ্টেম আছে সেইবাৰ কৰি দিয়ক ধন্যবাদ জয় আহক